নমস্কাৰ এয়াৰ হেল্প আসাম ইউটিউব চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু পুনৰ লৈ আহিছো কেইটামান গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ হৈছে ৰাইজৰ 30 জিলালৈ ভয়ংকৰ বিপদ, যিকোনো মুহূৰ্ততে প্ৰকৃতিয়ে ল'ব পাৰে ৰুদ্ৰ ৰূপ। ভয়ংকৰ আগজাননী কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ, ধাৰাষাৰ বৃষ্টিপাত ধুমুহাই কঁপাব পাৰে এই 30 জিলা। ভয়ংকৰ বান বিভীষিকাৰ মাজতে জিলাই জিলাই বিপদৰ আগজাননী, বঙাইগাঁও জিলাত জাৰি কৰা হৈছে ৰেড এলাৰ্ট। ধুবুৰী, দক্ষিণ হালমৰা, মানকাছাৰ, গোৱালপাৰা, কুকুৰাঝাৰ, চিৰাং, বাক্সা, বৰপেটা, নলবাৰী, দৰং, মৰিগাঁৱতো অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে। কামৰূপ গ্ৰাম্য, কামৰূপ মেট্ৰ, ওদালগুৰি, নগাঁও, পশ্চিম কাৰ্বি আংলং, গোলাঘাট, বিশ্বনাথ, লখিমপুৰ, ধেমাজি, যোৰহাট, মাজুলী, চৰাইদেউ, ডিব্ৰুগড়, তিনিচুকীয়া, ডিমা হাছাও, কাছাৰ, হাইলাকান্দি, কৰিমগঞ্জত ইতিমধ্যে জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট। ৰাইজৰ 30 জিলালৈ ভয়ংকৰ বিপদৰ আগজাননী কেন্দ্ৰীয় বতৰ বিজ্ঞান বিভাগৰ। এই মুহূৰ্তৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰটো হৈছে মহানগৰীত ভয়ংকৰ বাল্য বিবাহৰ ঘটনা সংঘটিত হৈছে। কঠোৰ আইনকো কেৰেপ নকৰি নাবালিকাক পলুৱাই নিলে যুৱকে। কাহিলিপাৰৰ এগৰাকী কিশোৰীক পলুৱাই নি বিয়া পাতিছিল। দীৰ্ঘদিন ধৰি পলাই আছিল অবৈধ স্বামী তথা কিশোৰীগৰাকী। দিছপুৰ থানাত এজাহাৰ দাখিল কৰিছিল কাহিলিপাৰাৰ পৰিয়ালটোৱে। এজাহাৰৰ ভিত্তিত কেইবাদিন ধৰি তদন্ত চলাইছিল দিছপুৰ আৰক্ষীয়ে। গোটানগৰৰ এটা বাসগৃহৰ পৰা উদ্ধাৰ কৰে কিশোৰীগৰাকীক। উদ্ধাৰৰ পিছতে পোহৰলৈ আহে বাল্য বিবাহৰ ভয়ংকৰ ঘটনা। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 23 বছৰীয়া স্বামী অমিত বিশ্বাসক। এখন মোবাইল দোকানত কৰ্মৰত আছিল অমিত বিশ্বাস। বৰ্তমান দিছপুৰ থানাত দুয়োকে জেৰা আৰক্ষীৰ। এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে পুনৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ প্ৰসংগত ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়া। বিৰোধী দল কংগ্ৰেছৰ সমালোচনাক লৈ মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া। কংগ্ৰেছে যদি বিনা প্ৰতিদ্বন্দ্বিতাত জয়ী হয় তেনেহ'লে কংগ্ৰেছৰেই ভাল। ৱাক অভাৰ পায়ো কংগ্ৰেছৰ পৰাজয় নহ'লেই হ'ল, AIUDFৰ সমালোচনাক লৈও প্ৰতিক্ৰিয়া দিলে মুখ্যমন্ত্ৰীয়ে। সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰা তালিকা নিৰ্বাচনী আয়োগেহে প্ৰস্তুত কৰিছে, বিজেপি, কংগ্ৰেছ, AIUDFয়ে নহয়। নিৰ্বাচনী আয়োগে যি কৰিছে তাত জাতিটোৰ লাভ হ'ব, কিন্তু সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাই অসমবাসীক ন্যায় দিছে। বোকাত ফচিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বাহন। মুখ্যমন্ত্ৰী হেলিকপ্টাৰৰ পৰা নমাৰ পাছতে অঘটন। বৰচলাৰ অৰুণ শ্বাহ বাগিচাত উপস্থিত হৈছিল হিমন্ত বিশ্ব শৰ্মা। অন্য গাড়ীৰে সভালৈ যাত্ৰা কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। এই মুহূৰ্তৰ আন এক বিশেষকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে প্ৰাক্তন অগপ মন্ত্ৰীৰ ঘৰত বন কৰা শিশুকে নিৰ্যাতনৰ ভয়ংকৰ খবৰ। প্ৰাক্তন মন্ত্ৰীগৰাকীৰ সন্মুখতে গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছে বন কৰা শিশু কন্যাটিক। প্ৰাক্তন মন্ত্ৰী আব্দুল ৰৌফ হাজিৰ হোজাৰ ঘৰত এই কাণ্ড সংঘটিত হৈছে। এগৰাকী মহিলাই চৰমভাৱে নিৰ্যাতন চলাইছে শিশুটিক। নিৰ্যাতনৰ সেই দৃশ্য চাই তৃপ্তি লাভ কৰিছে প্ৰাক্তন মন্ত্ৰীগৰাকীয়ে। প্ৰাক্তন অগপ মন্ত্ৰীৰ ঘৰতে বন কৰা শিশুকে নিৰ্যাতনৰ ভয়ংকৰ খবৰ। লোকসভা নিৰ্বাচনৰ পূৰ্বে মুছলমান প্ৰীতি বঢ়াইছে বিজেপিয়ে। লাখ লাখ মুছলমানৰ সৈতে বন্ধুত্বপূৰ্ণ সম্পৰ্ক গঢ়াৰ অভিযান এইবাৰ বিজেপিৰ। বহু মুছলমান লোকক মোদী মিত্ৰ প্ৰমাণ পত্ৰ প্ৰদানৰ লক্ষ্য এইবাৰ বিজেপিৰ। উত্তৰ প্ৰদেশত 150 গৰাকী মুছলমান বুদ্ধিজীৱীলৈ মোদী মিত্ৰ প্ৰমাণ পত্ৰ। প্ৰদেশখনৰ প্ৰতিটো বিধানসভা সমষ্টিত 5,000 লোকক মোদী মিত্ৰ প্ৰমাণ পত্ৰ প্ৰদানৰ লক্ষ্য এইবাৰ বিজেপিৰ। উত্তৰ প্ৰদেশৰ মুছলমান প্ৰধান এলেকাত নিৰ্বাচন জিকিবলৈ বিজেপিৰ এই নতুন ৰণকৌশল। উত্তৰ প্ৰদেশৰ 65খন লোকসভা আসনত মুছলমান ভোটাৰৰ সংখ্যা 30%তকৈও অধিক। প্ৰধানমন্ত্ৰী মোদীৰ আদৰ্শৰ দ্বাৰা প্ৰভাৱিত লোকসকলক প্ৰদান কৰা হ'ব মোদী মিত্ৰ প্ৰমাণ পত্ৰ। নিৰ্বাচনত জয়ী হ'বলৈ সক্ষম নোহোৱা সমষ্টিত মুছলমানৰ কাষ চাপিছে এইবাৰ বিজেপি।